স্বাগতম জানাইছোঁ কুমাৰ বসন্ত আসাম ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ। 2012 চনৰ 19 ডিচেম্বৰৰ তাৰিখে 6th Schedule ডিষ্ট্ৰিক্টৰ কাৰণে স্পেচিয়েল টেট অনুষ্ঠিত হৈছিলে আৰু সেই স্পেচিয়েল টেটৰ প্ৰশ্নখনৰ পৰা আজি মই চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিৰ দুৱাৰ প্ৰাইমেৰী পেপাৰখনৰ 20টা প্ৰশ্ন উত্তৰৰ সৈতে আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। প্ৰথম প্ৰশ্নটো হৈছে, শিশুৰ ভাষাৰ বিকাশ কোন সময়ত হয়? অপশ্যনকেইটা দেখিছে, শৈশৱকাল, পূৰ্ব বাল্যকাল, উত্তৰ বাল্যকাল আৰু কৈশোৰকাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ, পূৰ্ব বাল্যকাল। 2 নম্বৰ প্ৰশ্নটো হৈছে, শিশুৰ সৃজনী শক্তিৰ বিকাশ কোনটো কালত হয়? শৈশৱকালত, বাল্যকালত, যৌৱনকালত আৰু কৈশোৰকালত। 2 নম্বৰ প্ৰশ্নটোৰ উত্তৰ আমি ভাবোঁ অপশ্যন খটো, বাল্যকালত। 3 নম্বৰ প্ৰশ্নটো হৈছে, মানসিক ৰোগৰ এটি দৈহিক লক্ষণ হ'ল? অপশ্যনকেইটা দেখিছে, অস্বাভাৱিক ভাগৰ অনুভৱ কৰা, জ্বৰ বমি হোৱা, হাত ভৰি কঁপা আৰু অত্যন্ত ভোক লগা, মানসিক ৰোগৰ এটা দৈহিক লক্ষণ। 3 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো খুব সম্ভৱ হ'ব অপশ্যন কটো, অস্বাভাৱিক ভাগৰ অনুভৱ কৰা। 4 নম্বৰ প্ৰশ্নটো হৈছে, মানসিক স্বাস্থ্য বিজ্ঞানৰ জন্মদাতা কোন? মানসিক স্বাস্থ্য বিজ্ঞানৰ জন্মদাতা কোন? ইয়াতে আছে গেছেল, মেকগ্ৰ', WBR আৰু আৰ্নেষ্ট জোনছ। আমি ভাবোঁ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গটো, WBR। নেক্সট কুৱেশ্যনটো হৈছে 5 নম্বৰ, ভাৰতৰ প্ৰাথমিক শিক্ষাৰ মৌলিক অধিকাৰ আইন কোন চনত গৃহীত হৈছিল? 1972, 1986 আৰু 2009 আৰু 2010। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, 2009, ভাৰতৰ প্ৰাথমিক শিক্ষাৰ মৌলিক অধিকাৰ আইন। 6 নম্বৰ প্ৰশ্নটো হ'ল, শিক্ষণৰ ভিত্তি হ'ল অভিৰুচন, অভ্যাস, কৌশল আৰু আচৰণ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অভিৰুচন, শিক্ষণৰ ভিত্তি হ'ল অভিৰুচন। 7 নম্বৰ প্ৰশ্নটো হ'ল, শিক্ষণ হৈছে আচৰণ সংশোধন কৰা কাৰ্য, শিক্ষণৰ ক্ষেত্ৰত তলৰ কোনটো শুদ্ধ নহয়? অপশ্যনকেইটা দেখিছে আপোনালোকে, শিক্ষণ হৈছে আচৰণ সংশোধন কৰা কাৰ্য, খত আছে আকস্মিকভাৱে উপায় উদ্ভাৱন কৰে, গত আছে অংশগ্ৰহণকাৰীৰ মাজত সমন্বয় সাধন কৰে আৰু ঘত আছে সকলো জীৱৰে সমান শিক্ষণ ক্ষমতা থাকে। শিক্ষণৰ ক্ষেত্ৰত কোনটো শুদ্ধ নহয়? গতিকে প্ৰথমটো শুদ্ধ হ'ব, দ্বিতীয়টো শুদ্ধ হ'ব, তৃতীয়টো শুদ্ধ হ'ব, গতিকে অপশ্যন ঘটোৱেই শুদ্ধ হ'ব, সকলো জীৱৰে সমান শিক্ষণ ক্ষমতা থাকে, সকলো জীৱৰে সমান শিক্ষণ ক্ষমতা নাথাকে, গতিকে ইয়াতে কোনটো শুদ্ধ নহয় বুলি কৈছে, গতিকে অপশ্যন ঘটোৱেই হ'ব, 7ৰ ঘ বা 4থটো। এইবাৰ লৈছোঁ 8 নম্বৰ প্ৰশ্নটো। 8 নম্বৰ প্ৰশ্নটো হৈছে, শিশুৰ বিকাশ তলত কোনটোৰ সৈতে আন্তঃসম্বন্ধীয় নহয়? শিশুৰ বিকাশ তলৰ কোনটোৰ সৈতে আন্তঃসম্বন্ধীয় নহয়? পৃথকীকৰণ, একত্ৰীকৰণ, অভিৰোচন আৰু শিক্ষণ। আপোনালোকেও শুদ্ধ উত্তৰটো ভাবক আৰু মই দিয়া উত্তৰটোৰ লগত মিলাই চাব। আৰু এইখিনিতে এটা কথা কওঁ, আপোনালোকে যদি ইয়াৰ কোনো প্ৰশ্নৰ উত্তৰ আপোনালোকৰ মতে বেলেগ হয় কমেণ্ট ছেকশ্যনত লিখিব। আপোনালোকৰ হাতত থকা বিভিন্ন পাঠ্যপুথিসমূহতো প্ৰয়োজন সাপেক্ষে ইয়াৰ প্ৰশ্নসমূহৰ উত্তৰ চাই নিশ্চিত হ'ব। আৰু আপোনালোকৰ সুবিধাৰ বাবে মই এই প্ৰশ্নসমূহ মাত্ৰ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ, যাতে আপোনালোকে পৰীক্ষাৰ আগত কিছু অভ্যাস কৰি যাব পাৰে বা নতুন কিছু কথা জানি যাব পাৰে। 8 নম্বৰ প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ব পৃথকীকৰণ, শিশুৰ বিকাশ তলত কোনটোৰ সৈতে আন্তঃসম্বন্ধীয় নহয়। আমি ভাবোঁ শুদ্ধ উত্তৰটো পৃথকীকৰণ। এইবাৰ আমি পিছৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ। এইবাৰ লৈছোঁ 9 নম্বৰ প্ৰশ্নটো, কৈশোৰ কাল হ'ল? অপশ্যনকেইটা হৈছে, চৰতীমূলক অপৰাধ প্ৰৱণতাৰ কাল, তাৰপিছত ধুমুহা আৰু পীড়নৰ কাল, আৰু এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ, ধুমুহা আৰু পীড়নৰ কাল। 10 নম্বৰ প্ৰশ্নটো হৈছে, প্ৰশ্ন সুধি ব্যতিব্যস্ত কৰা কাল হ'ল? শৈশৱকাল, পূৰ্ব বাল্যকাল, উত্তৰ বাল্যকাল আৰু কৈশোৰকাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব শৈশৱকাল, অপশ্যন ক। নেক্সট 11 নম্বৰ প্ৰশ্নটো হ'ল, মানৱ জীৱনৰ প্ৰথম 5 বছৰ কালক কোৱা হয় শৈশৱকাল, নৱজাতক, কৈশোৰকাল আৰু উত্তৰ বাল্যকাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব মানৱ জীৱনৰ প্ৰথম 5 বছৰ কালক কি কোৱা হয়? শৈশৱকাল। এইখিনিতে মই আপোনালোকক জনাই থওঁ যে শৈশৱকালটো হ'ল জন্মৰ পৰা 5 বছৰলৈ, শেহতীয়া বাল্যকালটো হ'ল 6 বছৰৰ পৰা 12 বছৰলৈ, কৈশোৰকালটো হ'ল 12 বছৰৰ পৰা 18 বছৰলৈ আৰু যৌৱনোত্তৰ কালটো হ'ল 18 বছৰৰ পিছত। অৱশ্যে আৰ্নেষ্ট জোনছে মানৱ জীৱনৰ যি 4টা ভাগত বিকাশ, মানে বিকাশৰ স্তৰটো 4টা ভাগত ভাগ কৰিছে, আৰ্নেষ্ট জোনছৰ মতে 5 বছৰলৈ শৈশৱকাল, 12 বছৰ বয়সলৈ শেহতীয়া বাল্যকাল আৰু কৈশোৰকালটো 18 বছৰ বয়সলৈ, আৰু বয়স প্ৰাপ্তিটো হৈছে 18 বছৰ পিছত। এইখিনি মই লগতে কৈ থ'লোঁ। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল,
12 নম্বৰ প্ৰশ্নটো আধুনিক শিক্ষাৰ পাঠ্যক্ৰম হ'ল পাঠ্যপুথি কেন্দ্ৰিক শিশু কেন্দ্ৰিক শিক্ষক কেন্দ্ৰিক আৰু জীৱিকা কেন্দ্ৰিক এইটো বুজি পাইছে চাগে আধুনিক শিক্ষাৰ পাঠ্যক্ৰমটো আচলতে শিশু কেন্দ্ৰিক হয় অপশ্যন খটো নেক্সট 13 নম্বৰ প্ৰশ্নটো হৈছে শিক্ষা মনোবিজ্ঞানৰ পিতৃ বুলি কাক কোৱা হয় ৰুছো মন্টেছৰী পেষ্টালজি আৰু পেভল্ভ উত্তৰটো হৈছে পেষ্টালজি শিশু মনোবিজ্ঞানৰ পিতৃ 14 নম্বৰ প্ৰশ্নটো হৈছে এডুকেশ্যন শব্দটো কি ভাষাৰ পৰা উৎপত্তি হৈছে এডুকেশ্যন শব্দটো কি ভাষাৰ পৰা উৎপত্তি হৈছে ইয়াৰ উত্তৰটো হৈছে লেটিন অপশ্যন খটো লেটিন নেক্সট কুৱেশ্যনটো হ'ল দলগত কাৰ্যপ্ৰণালীত শিক্ষাৰ্থীৰ জ্ঞানৰ পৰিসৰ একেথাকে বৃদ্ধি পায় আৰু কমি যায় বা এটাও নহয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ল বৃদ্ধি পায় দলগত কাৰ্যপ্ৰণালীত শিক্ষাৰ্থীৰ জ্ঞানৰ পৰিসৰ কি হয় বৃদ্ধি পায় নেক্সট 16 নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোনটো শিক্ষাৰ নতুন ধাৰা নহয় পৰিৱেশ শিক্ষা জনসংখ্যা শিক্ষা শাৰীৰিক শিক্ষা আৰু ধৰ্মীয় শিক্ষা গতিকে শিক্ষাৰ নতুন ধাৰা নহয় মানে পুৰণি ধাৰণা কোনটোনো ধৰ্মীয় শিক্ষাটোৱে নতুন ধাৰা নহয় অৰ্থাৎ এইটো পুৰণি ধাৰণা হ'ব লাগিব বা পুৰণি ধাৰা সেইটো হৈছে ধৰ্মীয় শিক্ষা অপশ্যন ঘটো এইবাৰ লৈছোঁ 17 নম্বৰ প্ৰশ্নটো শিক্ষণৰ প্ৰধান নীতি হ'ল প্ৰস্তুতিৰ নীতি ফলাফলৰ নীতি অনুশীলনৰ নীতি আৰু এই আটাইকেইটা গতিকে ইয়াতে অপশ্যন ঘৰটোৱে শুদ্ধ হ'ব এই আটাইবোৰ কাৰণ শিক্ষণৰ প্ৰধান নীতিত প্ৰস্তুতিৰ নীতি ফলাফলৰ নীতি আৰু অনুশীলনৰ নীতিও থাকিব এইবাৰ লৈছোঁ 18 নম্বৰ প্ৰশ্নটো 18 নম্বৰ প্ৰশ্নটো হৈছে মিমেচিছ মানে কি অন্ধ অনুকৰণ অশুদ্ধ অনুকৰণ ভাল অনুকৰণ আৰু অনুকৰণ সংজ্ঞান আমি ভাবোঁ শুদ্ধ উত্তৰটো হ'ব মিমেচিছ মানে অন্ধ অনুকৰণ অপশ্যন ক নেক্সট 19 নম্বৰ প্ৰশ্নটো হৈছে শিক্ষণৰ অভিজ্ঞ শিক্ষকৰ চিন হিচাপে ভবা হয় শিক্ষণৰ অভিজ্ঞ শিক্ষক হিচাপে ভবা হয় কাক ভবা হয় অপশ্যন কত আছে ছাত্ৰৰ প্ৰশ্ন মেধা শ্ৰেণীকক্ষৰ নিস্তব্ধতা অধিক ছাত্ৰৰ উপস্থিতি আৰু শিক্ষকে ছাত্ৰক পুনৰুদ্দীপক কাম দিয়া অপশ্যন ঘৰটোৰ গোটেই বাক্যটো নাই মই কৈ দিছোঁ শিক্ষকে ছাত্ৰক পুনৰুদ্দীপক কাম দিয়া আমি ভাবোঁ শুদ্ধ উত্তৰটো হ'ব অপশ্যন খটো শ্ৰেণীকক্ষৰ নিস্তব্ধতা শিক্ষণৰ অভিজ্ঞ শিক্ষকৰ চিন হিচাপে ভবা হয় তথাপি আপোনালোকক ক'লোঁ আৰু আমি এটা প্ৰশ্ন আলোচনা কৰি শেষ কৰিম আপোনালোকে ইয়াৰ উত্তৰত যদি আপোনালোকে কিবা অমিল পায় নিশ্চয় আপোনালোকে পাঠ্যপুথিসমূহত অনুসন্ধান কৰিব নিশ্চিত হ'ব আৰু কমেণ্ট ছেকশ্যনত লিখিব এতিয়া আমি পিছৰ প্ৰশ্নটো লৈছোঁ 20 নম্বৰ প্ৰশ্নটো হৈছে এখন আদৰ্শ স্কুল হ'বলৈ অপশ্যন কত আছে ছাত্ৰ ছাত্ৰীৰ বৌদ্ধিক বিকাশ কৰা অপশ্যন খটোত আছে খেলা ধূলাৰ উপযুক্ত ব্যৱস্থা থকা অপশ্যন গত আছে ছাত্ৰ অভিভাৱক সন্মিলনৰ ব্যৱস্থা থকা অপশ্যন ঘৰত আছে ওপৰৰ আটাইকেইটা এখন আদৰ্শ স্কুল হ'বলৈ হ'লে আচলতে অপশ্যন কটো ছাত্ৰ ছাত্ৰীৰ বৌদ্ধিক বিকাশ কৰা সেইটোতো হয়েই আৰু খটোত আছে খেলা ধূলাৰ উপযুক্ত ব্যৱস্থা থকা সেইটোও হয় আৰু গত আছে শিক্ষক ছাত্ৰৰ মানে শিক্ষক অভিভাৱকৰ সন্মিলনৰ ব্যৱস্থা থকা সেইটোও হয় গতিকে ওপৰৰ আটাইকেইটা অপশ্যন ঘৰটোৱেই শুদ্ধ হ'ব আজি আমি 20 প্ৰশ্ন আলোচনা কৰিলোঁ আৰু আগতেই কৈছিলোঁ যে 2012 চনৰ 19 ডিচেম্বৰ দিনাখন অসমৰ 6 চিডুলৰ জিলাসমূহৰ বাবে ষষ্ঠ অনুসূচীৰ জিলা যিসমূহ আছিলে সেই জিলাসমূহৰ বাবে স্পেচিয়েল টেট অনুষ্ঠিত হৈছিলে আৰু সেই স্পেচিয়েল টেটৰ আমি CDPৰ লেংগুৱেজ মানে আমাৰ পেপাৰ ওৱানৰ মানে CDP পেপাৰখন চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি লোৱাৰ পৰা আমি ছেকশ্যনৰ আমি 20 প্ৰশ্ন আলোচনা কৰিলোঁ বাকীসমূহ প্ৰশ্ন মানে যি অসমীয়া পৰিৱেশ বিজ্ঞান গণিত আৰু অন্যান্য আছে আমি দিম বুলি ভাবিছোঁ আপোনালোকে কমেণ্ট কৰিব দিব লাগে নে নালাগে তেতিয়া আমি ভিডিঅ' বনাবলৈ বেছি উৎসাহিত হ'ম শেষত কওঁ ভিডিঅ'টো লাইক এটা নিশ্চয় কৰিব আৰু আপোনালোকৰ সহায়ৰ কাৰণে এই যিমানখিনি পাৰোঁ সহায় কৰি আছোঁ আপোনালোকে অন্ততঃ গ্ৰুপবিলাকত ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু কমেণ্ট এটা কৰিব আৰু পৰৱৰ্তী ভিডিঅ' চাবলৈ নাপাহৰিব ধন্যবাদ জয় অসম